নমস্কাৰ সকলোলৈকে মই কপিল ছাৰ আজি তোমালোকৰ আগলৈ আকৌ আহিছোঁ আজি আমি আগৰ ক্লাছত তোমালোকে হয়তো পঢ়িছা মই আশা কৰিছোঁ সকলোবিলাক বস্তু ভালকৈ বুজি পাইছা আৰু মই চেষ্টা কৰিছোঁ তোমালোকক এটা শ্বৰ্ট ট্ৰিক দিবৰ কাৰণে DSLR আৰু D টো চাইলেণ্ট থাকিব SLR S মিনছ আছিলে সোলানেছিয়ে মই আকৌ এবাৰ তোমালোকক দেখাই দিছোঁ বাৰু যিহেতু পাহৰিব পাৰা কিছুমানে আমি ইয়াতে পাইছিলোঁ যিহেতু আমি চালোঁ S মিনছ সোলানেছিয়ে আছিলে আৰু আমাৰ R মিনছ ৰজেছিয়ে আছিলে আৰু L মিনছ লেগুমিনেছিয়া আছিলে যাৰ ভাইবিলিটি আছিলে তোমাৰ 1 month আৰু ৰাইচ আৰু আমাৰ পাইছিলোঁ আমি হুইটৰ ক্ষেত্ৰত 30 মিনিটছ ভাইবিলিটি আছিলে এই দুটা প্ৰশ্ন বিশেষকৈ নিটত বহুত সোধে তোমালোকে মনোযোগেৰে এই বস্তুটো জাষ্ট এইটো পেৰাগ্ৰাফৰ পৰা চাবা তাৰপিছত আজি আমি আৰম্ভ কৰিব বিচাৰিছোঁ মেগাস্পোৰোজেনেসিছৰ পৰা ঠিক আছে চাবা সকলোৱে The process of formation of megaspores from the megaspore mother cell is called as megasporogenesis. Ovules generally differentiate a single megaspore mother cell MMC in the micropylar region of the nucellus. It is a large cell containing dense cytoplasm and a prominent nucleus. The MMC undergoes meiotic division. What is the importance of the MMC undergoing meiosis? Meiosis results in the production of 4 megaspores. So সাধাৰণতে আমি এটা কথা ইয়াত দেখিলো যে মেগাস্পোৰোজেনেসিছত যেনেকৈ মাইক্ৰস্পোৰোজেনেসিছত আমাৰ কি হৈছিলে পলেন গ্ৰেইন মাইক্ৰস্পোৰোজেনেসিছত আমাৰ ফৰ্মেশ্যন অফ পলেন গ্ৰেইন হৈছিলে পলেন সেক্স ডেহিসেন্স আৰু ডেহিসেন্স মানে আমি পাইছিলো যে ব্ৰেক হৈ তোমাৰ পলেন সেক্স ব্ৰেক হোৱাৰ পিছত কি হৈছিলে পলেন গ্ৰেইনছ বিলাক ওলাই আহিছিলে ঠিক তেনেকুৱা ধৰণৰ কথা মেগাস্পোৰোজেনেসিছত আমি গম পাম যে এইটো ফিমেলৰ ক্ষেত্ৰত আহিব ঠিক আছে আকৌ এবাৰ আমি চাম পেৰাগ্ৰাফটোৱে কি কৈছে চাবা The process of formation of megaspores from the megaspore mother cell. Simple হয় মই এটা তোমালোকক লাইন লিখি দিছো Megasporogenesis. The process of formation of megaspore from the megaspore mother cell is called as megasporogenesis. MMC আমি এইখিনি কথা এইটো পেৰাগ্ৰাফৰ গম পালো আমি নেক্সট চাবলৈ চেষ্টা কৰিছো চোৱা এই ডায়াগ্ৰামটো তোমালোকে চাব লাগিব ভালকে হা কাৰণ তোমালোকে বৰ্ডত সাধাৰণতে আমাৰ কি হয় তুমি কিবা কাৰণত কিবা এটা কনসেপ্ট পঢ়ি গৈছা আৰু সেই কনসেপ্টটো তুমি পাহৰি গৈছা বা তুমি কনফিউজ হৈ গৈছা যে ইয়াতে এইখিনি বস্তুহে আছিলে নে বেলেগ কিবা আছিলে কিন্তু তোমাৰ ডায়াগ্ৰাম বিলাক মনত আছে তেতিয়া তোমাৰ কি হ'ব তুমি এটলিষ্ট 80% ডায়াগ্ৰামৰ থ্ৰু যদি তুমি এটা কোৱেশ্চন কৰিব যোৱা হয়তো সেইটো প্ৰশ্ন তোমাৰ 5 মাৰ্কছৰো হ'ব পাৰে বা 10 মাৰ্কছৰো হ'ব পাৰে যদি সেই প্ৰশ্নটো কিবা কাৰণত তুমি যদি ডায়াগ্ৰামেটিক্যালি দেখাব বিচাৰা তেতিয়া তুমি 80% মাৰ্কছ দিয়ে যদি তুমি একো এক্সপ্লেনেশ্যন নিলিখাও যদি স্টেপ বাই স্টেপ তুমি ডায়াগ্ৰামৰ থ্ৰু সেই প্ৰশ্নটো বুজাব পাৰা তুমি 80% মাৰ্কছ স্ক'ৰ কৰিব পাৰা সেইটো কাৰণে মই যিটো তোমালোকক হেণ্ড ৰিটেন নোটছ প্ৰভাইড কৰিম তাত তোমালোকৰ এনচিআৰটি ডায়াগ্ৰাম বিলাকে ফটো আকাৰে তোমালোকে পাবা কিন্তু তাৰ আগতে আমি যেতিয়া ক্লাছত এনচিআৰটিখন A to Z পঢ়ি গৈছো আমি এইখিনি বস্তু এটা চাবলৈ চেষ্টা কৰিম চাবা আমাক পাৰ্ট 1ত দিছে parts of the ovule showing a large megaspore mother cell a diet and a tetrad of megaspore তো আমি এটা কথা গম পালো যে মেগাস্পোৰ দুটা ফৰ্মত থাকে প্ৰথমটো হৈ গ'ল ডায়েট মানে হৈছে তোমাৰ দুটাৰ কথা কৈছে আৰু টেট্ৰেড মানে হৈছে তোমাৰ চাৰিটা মেগাস্পোৰৰ কথা কৈছে আমাক ঠিক আছে তো প্ৰথমত আমি ইয়াত চোৱা ইয়াত আমাক ডায়েট আৰু টেট্ৰেডৰ কথা দিছে প্ৰথম ষ্ট্ৰাকচাৰটো চোৱা মাইক্ৰোপাইলাৰ এন মই কৈছিলো আৰু তোমালোকক হয়তো মনত আছে যে মাইক্ৰোপাইলাৰ এনটো ওপৰৰ ফালে থাকে এটা এনাট্ৰপাছ অভিউলৰ মই যদি ক'বলৈ যাওঁ এটা এনাট্ৰপাছ অভিউলৰ মাইক্ৰোপাইলাৰ এনটো ওপৰৰ ফালে থাকে আৰু চালাজেল এনটো তোমাৰ বেছত থাকে তলত থাকে এইটো কনফিউজ নহবা সাধাৰণতে তোমালোকৰ এনেকুৱা প্ৰশ্ন দিব পাৰে এনাট্ৰপাছ অভিউলটোৰ ডায়াগ্ৰাম এটা দি দিছে আৰু ডায়াগ্ৰামটো দি তোমালোকক এনেকে মাৰ্কিং কৰি দিছে ABCD এনেকে কিবা মাৰ্কিং কৰি দিছে আৰু তোমালোকক সুধিছে যে which of the মানে তলত লিখি দিব পাৰে যে এই যেটো তোমাক দিয়া আছে কোৱেশ্চন মাৰ্ক সেই এই জায়গাখিনিত কোনটো মানে তোমাৰ নেমিং হ'ব ঠিক আছে তো সেইখিনি তোমালোকে কি কৰিব লাগিব এনাট্ৰপাছ অভিউল এটাৰ ওপৰৰ পৰ্চনটোত সাধাৰণতে মাইক্ৰোপাইলাৰ এন্ড হয় আৰু বেছটো চালাজেল এন্ড হয় এই বস্তুটো তোমালোকে নাপাহৰিবা আৰু সেই বস্তুটো কথাই কৈছে আমাক ইয়াতে চোৱা মাইক্ৰোপাইলাৰ এন্ড ওপৰত মেগাস্পোৰ মাদাৰ সেলৰ কথা ক'লে ইয়াৰ পৰা আমি গম পালো যে এমএমসিৰ পৰা য'ত তোমাৰ কি হয় মেগাস্পোৰ ইয়াৰ আগৰ পেজটো মই লিখি দিছিলোই মেগাস্পোৰ আৰু এমএমসিৰ পৰাই হয় তো সেইটো আমাক ডায়াগ্ৰামত দেখাইছে
আৰু ইয়াত দেখাইছে মাইক্ৰোপাইলাৰ এণ্ড নিউক্লিয়াছ মেগাস্পোৰ ডায়েড প্ৰথম ষ্টেপছটো তোমালোকে মনত দিবা মই এবাৰ কৈ দিছো ফাৰ্ষ্ট ষ্টেজত কি হ'ব তোমাৰ ডায়েডৰ পৰা টেট্ৰেড হ'ব ঠিক আছে তো মাইক্ৰোপাইলাৰ এণ্ডটো ওপৰত হ'ব মেগাস্পোৰ ডায়েড MMC প্ৰথমত আহিব মেগাস্পোৰ মাদাৰ চেল মেগাস্পোৰ মাদাৰ চেল নেক্সট ষ্টেজ আহিব তোমাৰ মেগাস্পোৰ ডায়েড মেগাস্পোৰ ডায়েড নেক্সট আহিলে তোমাৰ মেগাস্পোৰ টেট্ৰেড মেগাস্পোৰ টেট্ৰেড তো আমি এইখিনি কথা প্ৰথম ডায়াগ্ৰামটোৰ পৰা গম পালো নেক্সট আমাৰ বি ডায়াগ্ৰামটো দেখাইছে যে 2,4 and 8 নিউক্লিয়েট ষ্টেজেছ অফ এমব্ৰায়োচেক এণ্ড এ মেচিয়ৰ এমব্ৰায়োচেক মানে আমাক 2 চেল 4 চেল আৰু 8 চেল নিউক্লিয়েটৰ ষ্টেজেছৰ কথা দিছে এমব্ৰায়োচেকৰ আৰু মেচিয়ৰ এমব্ৰায়ো এটা কেনেকে ফৰ্মেশ্যন হয় সেইখিনি দেখাইছে আমাক B2 ইয়াতে চোৱা প্ৰথমত আমি এইটো দেখিছো চাবা তোমালোকে আমি এইটো দেখিলো 2 চেল চেজ ইয়াতে তোমালোকে দেখাই পাইছা ওপৰত মাইক্ৰোপাইলাৰ এণ্ডৰ ফালে যদি কনসিডাৰ কৰা তলৰ ফালে চালাজেল এণ্ড বুলি যদি ধৰা তেতিয়া কি হ'ব দুটা আছে আমাক ইয়াতে এইটো কি বুলি দিছে 2 নিউক্লিয়েট ষ্টেজেছ ঠিক আছে 2 নিউক্লিয়েট ষ্টেজেছ তাৰ পিছৰটো দিছে আমাক 4 1 2 3 4 4 নিউক্লিয়েট ষ্টেজেছ তাৰ পিছত দিছে কেনেকে ওপৰত 4টা তলত 4টা আমাক দিছে 8টা মানে 2 and 4 and 8 আমাক নিউক্লিয়েট ষ্টেজেছ বিলাক দেখালে তাৰ পিছত সি ডায়াগ্ৰামটোত আমাক দেখাইছে যে ডায়াগ্ৰামেটিক ৰিপ্ৰেজেন্টেশন অফ দা মেচিয়ৰ এমব্ৰায়োচেক এই ডায়াগ্ৰামটো যদি তোমালোকৰ সামথিং আহে এক্সামত প্ৰশ্ন আহে এই ডায়াগ্ৰামটো মই যেনেকৈ তোমালোকক ডাবল ফাৰ্টিলাইজেশ্যনত সিনগামি প্লাস ট্ৰিপল ফিউজন আমি লাহে লাহে পঢ়িম বাৰু বা আমি প্ৰি ফাৰ্টিলাইজেশ্যনত আমি কিছুমান ডায়াগ্ৰামৰ ক্ষেত্ৰত চাইছিলো মই ইম্পৰ্টেন্ট খিনি কৈ দিছো এনাট্ৰপাছ অভিয়লটো বহুত ইম্পৰ্টেন্ট নেক্সট আহি গ'ল এই ডায়াগ্ৰামটো যথেষ্ট ইম্পৰ্টেন্ট হয় ঠিক আছে মই এবাৰ ড্ৰ কৰি আমি বুজিব চেষ্টা কৰিম চাবা এইটো আমাৰ হৈছে এটা মেচিয়ৰ এমব্ৰায়োচেকৰ ডায়াগ্ৰাম ঠিক আছে মেচিয়ৰ এমব্ৰায়োচেকৰ এটা ডায়াগ্ৰাম হয় ইয়াতে আমাৰ ওপৰত দিলে চালাজেল এণ্ড মই যেটো তোমালোকক অলৰেডি কৈছো যে চালাজেল এণ্ড CE চালাজেল এণ্ড আৰু তলত আহি গ'ল আমাৰ মাইক্ৰোপাইলাৰ এণ্ড কিন্তু তোমালোকে এটা কথা মন দিব লাগিব ডায়াগ্ৰামটো যেনেকৈ ড্ৰ কৰা যদি এনাট্ৰপাছ অভিউল এটা বা এটা এমব্ৰায়োচেক ড্ৰ কৰা তোমালোকে মনত ৰাখিবা চালাজেল এণ্ডৰ ফালে সদায় এন্টিপডেলছ থাকে বা এন্টিপডেল চেল থাকে ঠিক আছে তো আমি কি গম পালো তিনটা এন্টিপডেল চেল আমি পিছত আৰু ভালকে পঢ়িম কিন্তু তোমালোকে মনত ৰাখিবা আৰু মনত ৰাখিবৰ কাৰণে মই এটা ট্ৰিক দিছো চাৰ্টাৰ একাউন্টেন্ট CA বা AC মনত ৰাখিব পাৰা গৰম দিন AC মনত ৰাখিব পাৰা নহলে তোমালোকে চাৰ্টাৰ একাউন্টেন্ট যেটোৱে কনভিনিয়েন্ট হয় তোমালোকৰ কাৰণে সেইটোৱে মনত ৰাখিব পাৰা আৰু CA মনত ৰাখিবা মই আকৌ এবাৰ কৈছো CA এইটো বস্তু মনত ৰাখিবা চালাজাল এণ্ডৰ ফালে কাৰণ C মানে হৈ গ'ল চালাজেল এণ্ড আৰু A মানে হৈ গ'ল এন্টিপডেল কেতিয়াবা তোমালোকে ডায়াগ্ৰামটো ড্ৰ কৰোতে কি হ'ব পাৰে ডায়াগ্ৰামটো তোমালোকে ধুনীয়াকে ড্ৰ কৰিবা বাট মাইক্ৰোপাইলাৰ এণ্ডৰ ফালে কি কৰিবা এন্টিপডেল চেল দেখাই থৈ যদি আহা বা চালাজাল এণ্ডৰ ফালে যদি তুমি ফিলিফৰ্ম এপাৰেটাছ বা সিনাৰ্জিছ দেখাই আহা তেতিয়া কিন্তু তোমালোকৰ কি হ'ব ডায়াগ্ৰামটো গোটেই ডায়াগ্ৰামটো ইমান ধুনীয়াকে অকাৰ পিছতো ভুল হৈ যাব সেইটো কাৰণে মই মনত ৰখাবলৈ এটা ট্ৰিক দিলো কি
CA চাৰ্টাৰ একাউণ্টেণ্ট বা AC, কাৰণ তেতিয়া গম পাবা যে চালাজেল এণ্ডৰ ফালে থাকে এণ্টিপডেলছ আৰু A মিনছ হৈ গ'ল এণ্টিপডেল আৰু C মানে হৈ গ'ল তোমাৰ চালাজেল এণ্ড। ঠিক আছে, তাৰপিছত চোৱা পোলাৰ নিউক্লিয়াই, আমাৰ এই দুটা হৈ গৈছে পোলাৰ নিউক্লিয়াই। পোলাৰ নিউক্লিয়াই, তাৰপিছত চেন্ট্ৰেল চেল, মাজৰটো হৈ গ'ল আমাৰ চেন্ট্ৰেল চেল। এগটো হৈ গ'ল এইটো ওপৰত। তাৰপিছত চিনাৰ্জিডছ, এই দুটাক আমাক ক'ব চিনাৰ্জিড। তোমালোকৰ ওচৰত NCERT খন আছে, ভালকে মনোযোগেৰে ডায়েগ্ৰামটো NCERT খনৰ পৰা তোমালোকে নিজৰ নোটছত ভালকে বনাই ল'বা, প্ৰেক্টিচ কৰিবা। মই আকৌ এবাৰ কৈছো, চাৰ্টাৰ একাউণ্টেণ্ট বা AC এণ্টিপডেল চেল ওপৰ ফালে থাকে, যিফালে চালাজাল এণ্ড হয়, আৰু তলৰ ফালে আমি কি পালো চিনাৰ্জিডছ পাইছো, যিফালে যিটো কোৱা হ'ব মাইক্ৰ'পাইলাৰ এণ্ড। আৰু মাইক্ৰ'পাইলাৰ এণ্ডৰ ফালে কি থাকিব ফিলিফৰ্ম এপাৰেটাছ। তোমালোকে FM ৰেডিঅ', FM হিচাপে মনত ৰাখিব পাৰা, FM 93.6 নে 5 কিবা FM ৰেডিঅ' এনেকুৱা থাকে যে তোমালোকে তেনেকুৱা ধৰণৰ তাত ট্ৰিকেৰে মনত ৰাখিব পাৰিবা। তলৰ কাৰণে মনত ৰাখিব লাগিব FM আৰু ওপৰত মনত ৰাখিব লাগিব AC। সাধাৰণতে আমাৰ গৰম দিনেই চলি আছে, ঠাণ্ডা দিন আহিলেও পঢ়িলে তোমালোকে মনত ৰাখিবা, খালি নহয় চাৰ্টাৰ একাউণ্টেণ্ট মনত ৰাখিবা, নহয় AC মনত ৰাখিবা। তেতিয়া কি হ'ব, ওপৰত চালাজাল এণ্ডৰ ফালে কি হ'ব এণ্টিপডেল চেল হ'ব, আৰু তলৰ ফালে FM ৰেডিঅ', ফিলিফৰ্ম এপাৰেটাছ, মাইক্ৰ'পাইলাৰ এণ্ড। ঠিক আছে, আৰু ইয়াত এটা বহুত ডাঙৰ ঘটনা ঘটে, কি হয় ফিলিফৰ্ম এপাৰেটাছটো দেখিছানে চিনাৰ্জিডছৰ তলৰ পৰ্চনত আছে, আৰু সেইটোৰ চিনাৰ্জিডছৰ ফাংচন কি হয় সেই কথাখিনি আমি লাহেকে চাম, কিন্তু মনত ৰাখিব যে চিনাৰ্জিডছ হৈ গ'ল আমাৰ ফিলিফৰ্ম এপাৰেটাছ, এইটো ফিলিফৰ্ম এপাৰেটাছ। তো তোমালোকে ডায়েগ্ৰামটো ভালকে অলপ মনোযোগ দি চাবা, কাৰণ এই ডায়েগ্ৰামটো বহুত ইম্পৰ্টেণ্ট হয়, আৰু যদি তোমালোকে কিবা কাৰণত এক্সপ্লেনেশ্যন লিখিব পৰা নাই, এই ডায়েগ্ৰামটোৰ ক্ষেত্ৰতে তোমালোকে ভালকে চাব পাৰিবা। ঠিক আছে, তাৰপিছত চাম আমি ফিমেল গেমিটোফাইট চোৱাৰ আগতে মই তোমালোকক ডায়েগ্ৰামটো এটা মানে তোমালোকক কি বুলি কম ফ্ল' চাৰ্টৰ দ্বাৰা মই বুজাব বিচাৰিছো। ফ্ল' চাৰ্টটো যদি তোমালোকে মনত ৰাখিব পাৰা ডায়েগ্ৰামটোৰ লগতে, তেতিয়া তোমালোকে এক্সপ্লেনেশ্যনটো বহুত ধুনীয়াকে লিখিব পাৰিবা। আমি ওপৰ ফালে পালো যে চালাজেল এণ্ড, ঠিক আছে, আৰু আমি তলফালে পালো কি মাইক্ৰ'পাইলাৰ এণ্ড। আমি প্ৰথমত কি কৰিলো, একেবাৰে ওপৰত ডায়েগ্ৰামটো যেনেকে দিয়া আছে আৰু তলত আমি এই দুটা কনচিডাৰ কৰি ললো। আমি ওপৰত মনত ৰাখিবলৈ ব্যৱহাৰ কৰিলো AC আৰু তলত আমি ব্যৱহাৰ কৰিলো FM। ঠিক আছে, ওপৰত আমি AC, তলত FM ৰেডিঅ' বুলি আমি মনত ৰাখিলো, আৰু তলত FM মানে মই আকৌ কৈছো যে ফিলিফৰ্ম এপাৰেটাছ, মাইক্ৰ'পাইলাৰ এণ্ড, আৰু ওপৰত চালাজাল এণ্ড আৰু এণ্টিপডেলছ। তাৰপিছত আমি ভিতৰত পালো চালাজেল এণ্ডত আমি পালো এণ্টিপডেল, আৰু আমি মাইক্ৰ'পাইলাৰ এণ্ডত পালো আমি ফিলিফৰ্ম এপাৰেটাছ, চিনাৰ্জিডছ আৰু ফিলিফৰ্ম এপাৰেটাছ। তো আমি এইখিনি বস্তু তলত পালো, এইখিনি ওপৰত পালো। যদি তোমালোকে ইমানখিনি বস্তু মনত ৰাখিব পাৰা, এক্সপ্লেনেশ্যনটো খুব ধুনীয়াকে লিখিব পাৰিবা, কাৰণ পোলাৰ নিউক্লিয়াৰ দুটা মাজত থাকে তোমালোকে গম পোৱাই। ঠিক আছে, চেন্ট্ৰেল চেলটো তোমালোকে গম পালা, গোটেই এজে হ'ল ডাঙৰটো চেন্ট্ৰেল চেল। ঠিক আছে, ফিলিফৰ্ম এপাৰেটাছটো তলত থাকে, মনত ৰাখিবা চিনাৰ্জিডৰ ওচৰত থাকে। ঠিক আছে, তো আমাৰ এইখিনি আছিল। তাৰপিছত আমি চাম নেক্সট ফিমেল গেমিটোফাইট in a majority of flowering plants, one of the megaspore is functional while the other three degenerate. Only the functional megaspore develops into the female gametophyte, that is known as the embryo sac. Important line শুনিবা, মানে আমি যে পালো ডায়েড আৰু টেট্ৰেড মানে হৈছে 4, তো সেই চাৰিটা ফাংচনেল নহয়, তাৰে কি হয় তিনিটা ডিজেনেৰেট হৈ যায় আৰু এটা ফাংচনেল হয়।
সেই ফাংচনেলটোৱে কি বনায় ফিমেল গেমিটোফাইট বনায় আমি এইখিনি কথা এই লাইনটোত ক'লে this method of embryo sac formation from a single megaspore is termed as monosporic development কি বুলি কৈছে যেহেতু চাৰিটা টেট্ৰেড আছিল যদিও ডেভেলপমেন্ট হল কেইটাৰ পৰা এটাৰ পৰা সেইটো কাৰণে তাক কি বুলি কোৱা হ'ব embryo sac টো কি বুলি কোৱা হ'ব monosporic development monosporic mono means one তোমালোকে গমেই পাইছা monosporic development what will be the ploidy of the cells of the nucellus mmc and the functional megaspore and female gametophyte এই প্ৰশ্নটো যে এইখিনিৰ পৰা এইখিনিলৈকে এটা ইম্পৰ্টেন্ট কোৱেশ্চন হয় 1 মাৰ্কস বা তোমালোকৰ 2 মাৰ্কসৰ প্ৰশ্ন সুধিব পাৰে এটো এনসাৰটো তোমালোকে নিজে বাছি লৈ লিখিবা বুজি পাবা নিজে লিখিব পাৰিবা আৰু যদি নোপোৱা পিছত কমেন্ট কৰি জনাবা আমাক তেতিয়া আমি উত্তৰবিলাক দেখাই দিম বা মই যেতিয়া নোটছত দিম তোমালোকৰ নোটছত পাই যাবা কিন্তু চেষ্টা কৰিবা যে নিজেই কৰিব পাৰিবা কাৰণ প্লয়ডিটো বিচাৰিছে যেনেকৈ আমাৰ n twice n thrice n সেই তেনেকৈ আমাক প্লয়ডিটো বিচাৰিছে মানে তাৰ পিছত চোৱা let us study about the formation of the embryo sac in detail Let us study about the formation of the embryo sac in detail. Figure 1.8b. The nucleus of the functional megaspore divides mitotically to form two nuclei which move to the opposite poles forming the two nucleate embryo sac. Two more sequential mitotic nuclear division results in the formation of 4 nucleate and later 8 nucleate stages. আমি ইয়াৰ আগৰ ডায়াগ্ৰামটো চাই আহিছিলো চাবা আকৌ এবাৰ গৈছো আমি এই ডায়াগ্ৰামটোত আমি চাইছিলো 2 cell stage 4 cell stage আৰু 8 cell stages তো আমি চাইছিলো সেইখিনি কথাই আমাক কৈছে এইটো পেজত ডায়াগ্ৰামটোৰ এক্সপ্লেনেশ্যনটো আমাক পিছফালে দিয়া আছে মই অলৰেডি তোমালোকক ডায়াগ্ৰামটোত কৈ আহিছো এইখিনি কথা জাস্ট আমি এটা ৰিডিং মাৰি যাম আৰু it is of interest to note that these mitotic divisions are strictly free nuclear that is nuclear divisions are not followed immediately by cell wall formation after the 8 nucleate stage cell walls are laid down leading to the organization of the typical female gametophyte or embryo sac মই এইখিনি কথা যেহেতু কলো যে ডায়েড আৰু টেট্ৰেডৰ কথা যে আমি পঢ়িলো ডায়েড মানে হৈছে ডাবল আৰু টেট্ৰেড মানে হৈছে তোমাৰ চাৰিটা তো সেই চাৰিটাৰ ভিতৰত তিনটাই ডিজেনাৰেট হৈ যায় আৰু এটাই ফাংশনাল হয় সেইটোৱে মনোস্পৰিক ডেভেলপমেন্ট হয় আৰু সেইটোৱে কি ফৰ্ম কৰে এমব্ৰায়ো সেক ফৰ্মেশন কৰে সেইখিনি কথাই কৈছে আৰু এমব্ৰায়ো সেকটোকে তুমি কি বুলি কবা ফিমেল গেমেটোফাইট বুলি কবা এটো কিন্তু কেতিয়াবা যদি প্ৰশ্ন সোধে তোমালোকৰ বহুত ষ্টুডেন্টে কি হয় কনফিউজন হৈ যায় যে এমব্ৰায়ো সেক আৰু ফিমেল গেমেটোফাইট দুটা বেলেগ বস্তু বুলি ভাবি লয় কিন্তু নহয় সেইটো মনোযোগ দিবা মই এবাৰ লিখিও দিছো বাৰু তাৰপিছত চোৱা observe the distribution of cells inside the embryo sac figure 1.8 bc আমি হেতু ডায়াগ্ৰামত অলৰেডি চাই আহিলো মই যে কলো তোমালোকৰ চাৰ্টাৰ একাউন্ট বা এসি ওপৰত এন্টিপডেল সেলস আৰু সালাজাল এন্ডত হ'ব মাইক্ৰোপাইলাৰ এন্ডত কি হ'ব এফএম ৰেডিও মই কলো মাইক্ৰোপাইলাৰ ফিলিফৰ্ম এপাৰেটাছ আৰু সিনাৰ্জিটছ তোমালোকে পাবা সেইখিনি কথাই আমাক ক'ব চাবা 6 of the 8 nuclei are surrounded by the cell walls and organized into cells. The remaining 2 nuclei called polar nuclei are situated below the egg apparatus in the large central. আচ্ছা এই লাইন দুটাৰ পৰা এটা নিটৰ কোৱেশ্চন প্ৰায় আহি থকা দেখি আহিছো তো তোমালোকে মনোযোগ দিবা এই লাইনটোৰ পৰা আহিব 6 of the 8 nuclei are surrounded by cell walls and organized into cells. টোটেল 8টা যেনেকৈ এন্টিপডেল সেলস 3টা হৈ গল ডায়াগ্ৰামটোত মই এবাৰ দেখাই দিছো চাবা আকৌ এন্টিপডেল সেলস আমি পালো 3টা ঠিক আছে সিনার্জিটস দুটা এগ এটা কিমান হল 3 4 5 6 তাৰ পিছত আমাৰ পোলাৰ নিউক্লিয়াই দুটা টোটাল আমাৰ কিমান হল 8টা তো সেই 8টাৰ কথাই কৈছে আমাক ক'লে যে 6 of the 8 nuclei are surrounded by cell walls and organized into cells the remaining 2 nuclei called polar nuclei যেটো তো মাজত আছিলে polar nuclei are situated below a line to ahe je polar nuclei are situated below the egg apparatus in the large central cell mane এই শব্দটো below শব্দটোৰ পৰাই প্ৰশ্ন বনে below শব্দটোৰ পৰাই প্ৰশ্ন বনে মই লিখি দিছো মই যিবিলাক পইণ্ট লিখি দিছো এইবিলাক কিন্তু বহুত ভালকে মনোযোগ দিবা দেই
polar nuclei are situated below, মই below টো কেপিটেলত লিখিছো চাবা, তো নিটত প্ৰশ্নটো কেনেকুৱা ধৰণে আহে, below ঠাইত above কৰি পেলাই, polar nuclei are situated above the egg apparatus বুলি তোমালোকক সুধি দিয়ে, আৰু সেই above বুলি দিলে সেই বাক্যশাৰী ভুল হৈ যায়, কাৰণ below the egg apparatus থাকে, ঠিক আছে? Below the egg apparatus in the large central cell. তো আমি এটা কথাই গম পালো যে পোলাৰ নিউক্লিয়াই তোমাৰ কি হয় এগ এপাৰেটাছৰ তলত থাকে, বিলো, এবভ নহয়। কিন্তু এই প্ৰশ্নটো মই তোমালোকক এটা কথা কৈছো, সেই প্ৰশ্নটো মই যেতিয়া নিট দিছিলো মই নিজেই ভুল কৰিছিলো, মানে মই ইমান গুৰুত্ব দিয়া নাছিলো, সেইটো কাৰণে মই যিবিলাক মিষ্টেক নিজেই কৰিছো সেইবিলাকৰ পৰা তোমালোকক ক'ব বিচাৰিছো, কাৰণ এনচিআৰটি খনৰ ইটছ এণ্ড এভৰি লাইন, মানে তোমালোকৰ প্ৰত্যেকটো লাইনত তুমি যিমান বাৰ বেছি পঢ়িবা সিমান বাৰ এটা এটা নতুন কথা গম পাবা। সেইটো কাৰণে মই তোমালোকক এনেকুৱা পইণ্ট বিলাকৰ কথা কৈ দিছো যিবিলাক তোমালোকে পিছত বেছি মাথা মাৰিব নালাগে, মই অলৰেডি হাইলাইট কৰি দিছো, বাট ফকাস কৰিব লাগিব। তো এই লাইনটোত মই কি বুলি ক'লো, মই বিলো শব্দটোত চাৰ্কেল কৰি দিছো, কাৰণ কুৱেশ্যন এক্সামাইনাৰে তোমাক সেই তাতেই ফচাব বিচাৰিব, তাত তোমালোকৰ এবভ লিখি দিব, তুমি ওপৰে ওপৰে পঢ়িলে কি হ'ব, তোমাৰ ভুল হৈ গুচি যাব, ঠিক আছে? তো সেইটো কথা মনোযোগ দিবা। তাৰপিছত চোৱা, there is a characteristic distribution of the cells within the embryo sac. Three cells are grouped together at the micropylar end and constitute the egg apparatus. আমি অলৰেডি পঢ়ি আহিলো, ঠিক আছে? আমি অলৰেডি পঢ়ি আহিলো যে micropylar endত egg apparatus কি বুলি কৈছে, three cells are grouped together at the micropylar end and constitute egg apparatus. The egg apparatus in turn consists of two synergids and one egg cell. Two synergids and one egg cell. ঠিক আছে, মই লিখি দিছো egg apparatusত কি কি থাকিব। প্ৰথম কথা আমি এইটো মই মোহাৰি দিছো, তোমালোকে লিখি ল'বা, যদি কোনোবাই লেখা নাই পজ কৰি লৈ লিখি ল'বা, এইকেইটা লাইন বহুত ইম্পৰ্টেণ্ট, ঠিক আছে ষ্টুডেণ্টছ? এতিয়া আমি নেক্সটটো চাওঁ। Three cells are grouped together at the micropylar end and constitute egg apparatus. প্ৰথম আমি চাম micropylar end. Micropylar end. তাতে আমি পালো কি egg apparatus কিটা থাকে বুলি কলে আমাক তিনটা লাগি egg apparatus বনে, ঠিক আছে? Three cells ইয়াত লিখি দিছো মই, three cells group together to form egg apparatus, আৰু ক'ত বনে, মাইক্ৰোপাইলাৰ এণ্ডত বনে, ঠিক আছে? আৰু তাতে কি কৈছে, দুটা সিনাৰ্জিডছ থাকে, টু সিনাৰ্জিডছ প্লাস ওয়ান এক্সেল। কি গম পালো আমি, দুটা সিনাৰ্জিডছ থাকে আৰু এটা এক্সেল থাকে, ঠিক আছে? তাৰপিছত the synergids have special cellular thicknings at the micropylar tip called filiform apparatus. ক'ত বুলি ক'লে, micropylar tip called filiform apparatus. Filiform apparatus কথা আমি পিছত পঢ়িম, কিন্তু filiform apparatus কথা আমি অলৰেডি ডায়াগ্ৰামটোত চাই আহিছিলো। এইটো filiform apparatus, এইটো synergid, এইটো egg synergid, এই তিনটা বস্তু মিলি বনিছে egg apparatus, আৰু ক'ত বনিছে, micropylar endত বনিছে, ঠিক আছে? তাৰপিছত আমাক কৈছে, নেক্সট লাইনটো কৈছে, filiform apparatus which plays an important role in guiding the pollen tubes into the synergids. এইটো বহুত ইম্পৰ্টেণ্ট লাইন। আমাক filiform apparatus কি কৰে বুলি ক'লে চোৱা, filiform apparatus plays an important role in guiding the pollen tubes into the synergids. মানে তোমাৰ pollen tube synergidলৈ অহাত সহায় কৰে বুলি কৈছে, কাৰণ তোমাৰ filiform apparatusক তোমাৰ নিটত প্ৰশ্নটো এনেকে সুধিব, সাপোর্ট বা গাইডিং কৰে। তুমি যেতিয়া অপশন চাৰিটা দেখিবা বা যদি অবজেক্টিভ টাইপৰ প্ৰশ্ন পোৱা, যেতিয়া তুমি গাইডিং বা সাপোর্টিং শব্দটো পোৱা, তেতিয়াই গম পাবা যে এইটো সিনাৰ্জিডছৰ কথাই কৈছে। তো কি বুলি ক'লে আমাক, filiform apparatus plays an important role in guiding the pollen tubes into the synergid. Very important line.
Three cells are at salazal end are called antipodals. মই অলৰেডি কৈ আহিলো, মনত ৰাখিবলৈ মই ট্ৰিকো দিছো। AC বা চাৰ্টাৰ একাউণ্টেণ্ট বা তোমালোকৰ যদি কোনোবা লগৰ ল'ৰা ছোৱালী আছে যাৰ নাম A দি আৰম্ভ হৈছে বা নাম আৰম্ভ হৈছে C দি, তোমালোকে তেনেকেও মিলাই লৈ এটা ট্ৰিক বনাব পাৰা। বাট মই নিজে পঢ়োতে মই এটা ট্ৰিক বনাইছিলো AC. A means antipodal, C means salazal end, FM radio, F means filiform apparatus আৰু M means micropylar end. তাৰপিছত চোৱা antipodal salazal end মই বাৰে বাৰে লিখি দিছো কিন্তু দেই, মই যিবিলাক বস্তু বাৰে বাৰে কওঁ বা বাৰে বাৰে লিখি দিওঁ এইকেইটা বস্তুৱে আহিব, তাৰ বাহিৰে বেলেগ একো নাহে। মই আশা কৰিছো মনোযোগ দি শুনিবা আৰু চেষ্টা কৰিবা এবাৰতে মনত ৰাখিবলৈ। এনেকুৱা নহয় যে সৰু সৰু কিছুমান কথা মানে মনোযোগ দি পঢ়া নাই এবাৰ পাহৰি গুচি গৈছা, তেনেকুৱা নকৰিবা। এইবিলাক বস্তু যেনেকে মই ট্ৰিক দিছো সেই ট্ৰিক বিলাকৰ সহায়ত এনেকৈ চেষ্টা কৰিবা যে তোমালোকে এবাৰ পঢ়িলেই মনত ৰৈ যায়। মই সেইকাৰণে ট্ৰিক বিলাক দিব বিচাৰিছো মানে তোমালোকক। তাৰপিছত চাবা, the large central cell is mentioned earlier has two polar nuclei. Thus, a typical angiosperm embryo sac at maturity though 8 nucleate is 7 cell. এই লাইনটোতো তোমালোকৰ মাৰাত্মক মানে এটা মানে কি বুলি কম মানে ভয়ংকৰ লাইন মানে এটা তুমি আহিব মানে তোমালোকৰ এই লাইনটো। মই লাইনটো ভালকে লিখি দিবলৈ চেষ্টা কৰিম। যে আমাক কৈছে the large central cell is mentioned earlier has two polar nuclei. That's a typical angiosperm. টিপিকেল এনজিওস্পাৰ্মৰ আমাক কি বুলি কৈছে 8 নিউক্লিয়েট 7 চেল। এইটো কেনেকে মনত ৰাখিবা, ইয়াৰ কাৰণে মই তোমালোকক এটা বঢ়িয়া ট্ৰিক দিম। 8 নিউক্লিয়েট 7 চেল। আৰু মই তোমালোকক ইয়াতে এটা কথা ক'ব বিচাৰিছো, যদি বায়লজি ক্লাছটো ভালকে কৰা, যদি মই যিবিলাক সৰু সৰু কথা, কাৰণ নিটত তোমালোকৰ মানে প্ৰশ্নবিলাক তোমালোকৰ ডেছক্ৰিপটিভ নহয়, MCQ থাকিব যিহেতু, বুজি পাইছানে? মই যিবিলাক সৰু সৰু কথা কৈ আছো প্ৰশ্ন সদায় সেইবিলাকৰ পৰাই আহিব। আৰু যদি তোমালোকে মোৰ কথাবিলাক মই য'ত য'ত বেছি ফকাছ দি কৈ আছো সেইবিলাকত যদি অলপ গুৰুত্ব দিয়া ন, তোমালোকে নিটৰ বায়লজিখনৰ ক্ষেত্ৰত কোনো বেলেগ কিতাপ পঢ়িব দৰকাৰ নাই আৰু কোনো তোমালোকে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন সলভ কৰিব দৰকাৰ নাই, কোনো টেনচনে নাই। কাৰণ মই তোমালোকক এইটো মনত ৰাখিবৰ কাৰণে এটা ট্ৰিক দিছো, তোমালোকে চাবা। এইটো ষ্টুডেন্টছ বিলাকে কনফিউজন ক'ত কৰে মই সেইটো কৈ দিছো। কিছুমানে কি কৰে 7 নিউক্লিয়েট এণ্ড 8 চেল বুলি ভাবি লয়। তো তোমালোকে মনত ৰাখিব কি লাগিব হৈছে 87, এটা নাম্বাৰ প্ৰথম মনত ৰাখিব লাগিব 87 নাম্বাৰটো মনত ৰাখিব লাগিব। তাৰ পিছত আহি গ'ল কি শিডিউল কাষ্ট SC। চোৱা এইটো বহুত ইণ্টাৰেষ্টিং হয়, ট্ৰিকটো বহুত ইণ্টাৰেষ্টিং। আৰু যিবিলাক ট্ৰিক মই তোমালোকক দি আছো এইবিলাক মই নিজে ইমপ্লিমেণ্ট কৰা হয় মই নিজে পঢ়ি থাকোতে। আৰু এইবিলাক ট্ৰিক মই তোমালোকক ক'তো চাই বনোৱা নহয় বা ইউটিউবৰ পৰা বনোৱা নহয়, মই নিজেই পঢ়োতে নিজেই বায়লজিখন পঢ়োতে মই নিজেই বনোৱা হয় ট্ৰিকবিলাক। SC শিডিউল কাষ্টৰ পৰা কি আহিব 7 চেলড। 7 শব্দটোত কি আছে 7 SEVEN, 7ৰ পৰা আহিলে S আৰু চেলৰ পৰা আহিলে C। মানে তোমালোকে কি গম পালা, মই আকৌ এবাৰ দেখাইছো চাবা। 7 চেলটো যদি তোমালোকে ৱৰ্ডত লিখা এইটো S আহিল নে আৰু C আহিল নে, মানে কি গম পালা SC এটা ট্ৰিক বনি গ'ল। আৰু সেই ট্ৰিকটোৰ পৰা মানে গম পালা যে 7টা চেল হয় 8টা নিউক্লিয়েট হয়। কিছুমান ষ্টুডেণ্টে কি কৰে 8টা চেল আৰু 7টা নিউক্লিয়েট বুলি দি আহে, কিন্তু সেইটো ভুল হয়। তো আমি গম পালো কি 8 নিউক্লিয়েট 7 চেল। আৰু মনত ৰাখিবা SC 7 চেল। যদি এই SC আৰু 87 এনেকুৱা এটা ট্ৰিক মনত ৰাখিব পাৰা, তোমালোকে কেতিয়াও ভুল নকৰা। যিকোনো ধৰণৰ এন্ট্ৰেন্স অৰিয়েন্টেড হওক বা তোমালোকৰ যেনেকুৱা ধৰণে হওক তোমালোকৰ জীৱন ভৰে মনত থাকি যাব। ঠিক আছে ষ্টুডেন্টছ, আমি এইখিনি কথা বুজি পালো যে আমাৰ এন্টিপডেল চালাজেল তাৰপিছত মাইক্ৰ'পাইলাৰ আমাৰ তোমাৰ যিখিনি কথা মই ক'লো এইখিনি কথা আমি গোটেইখিনি বস্তু চালো। এতিয়া আমি নেক্সট টপিক চাম পলিনেশ্যন। এইটো তোমালোকৰ আমি এতিয়ালৈকে পঢ়া ওৱান অফ দা ইম্পৰ্টেণ্ট টপিক হয়। আৰু এইটো পলিনেশ্যনত তোমালোকৰ সাধাৰণতে কি হয় মই এটা অভাৰভিউ দি দিছো। পলিনেশ্যন কেনেকুৱা টাইপৰ হয়, পলিনেশ্যন কেনেকুৱা ধৰণৰ হয়, হয়তো তোমালোকে দেখিছা বা শুনিছা, দেখাটো পিছৰ কথা, হয়তো প্ৰত্যেকেই শুনিছা যে পলিনেশ্যন কি হয় তোমাৰ কিছুমান জীৱ জন্তুৰ শৰীৰত থকা নোমত লাগি আমাৰ যেতিয়া হাৱা মাৰে কিছুমান ফুলৰ যিবিলাক পলেন গ্ৰেইনছ হয় সেই পলেন গ্ৰেইনছ বিলাক বহুত সৰু হয় আৰু পাতল হয় বা
বহুত মানে মিহি হয় ফলত যেতিয়া জোৰেকৈ হাৱা মাৰে সেই হাৱাত পলেন গ্ৰেইনো উৰি গুচি যায় আৰু বেলেগ ফুলত গৈ যেতিয়া পৰে তেতিয়া তাত পলিনেশ্যন আৰম্ভ হয় সেইটো হ'ব পাৰে উইণ্ড পলিনেশ্যন হ'ব পাৰে ৱাটাৰ পলিনেশ্যন হ'ব পাৰে ধৰা তোমাৰ য'ত পানী বৈ গৈ আছে কিছুমান তোমাৰ এনেকুৱা এনেকুৱা ফ্লাৱাৰিং প্লেণ্টছ বা এনেকুৱা প্লাণ্টছ বা এনেকুৱা কিছুমান উদ্ভিদ পাবা যিবিলাকৰ পলিনেশ্যন থ্ৰু ৱাটাৰ হয় কিছুমান তুমি পাবা চৰাই ধৰা কিবা এটা গছৰ গুটি খালে গুটিটো খোৱাৰ পিছত বা ফুল এপাহত চৰাইটো গৈ পৰিলে বা নেক্সট এপাহ ফুলত গৈ যেতিয়া আকৌ সেই চৰাইজনী পৰিব তো এপাহ ফুলৰ পলেন গৈ সেই ফুলপাহ পাব বা মৌ মাখিৰ ক্ষেত্ৰত বেষ্ট এক্সাম্পল পলিনেশ্যনৰ বহুত বেষ্ট এক্সাম্পল হৈছে মৌ মাখি কাৰণ তোমালোকে সকলোৱে গম পোৱা যে মৌ মাখিয়ে ফুলৰ ৰস চুহি মৌচাক বনায় আৰু সেই ফুলৰ ৰস চুহিব যাওঁতে তাহাঁতৰ কি হয় পাখিত বা ভৰিত বা মুখত তাহাঁতৰ কি হয় পলেন গ্ৰেইনছ বিলাক লাগি ধৰে আৰু সেই মৌ মাখিয়ে যেতিয়া বেলেগ এপাহ ফুলত গৈ পৰে তেতিয়া তাহাঁতৰ ফুলৰ কি হয় পলিনেশ্যন আৰম্ভ হয় বা তোমাৰ প্ৰজনন আৰম্ভ হয় বা এইবিলাক তেনেকুৱা কথা আমি সেইখিনি বস্তু এই পলিনেশ্যনত চাম তাৰপিছত চাবা মই ক'লো এনিমেল পলিনেশ্যন হ'ব পাৰে উইণ্ড পলিনেশ্যন হ'ব পাৰে ডাষ্ট তোমাৰ সৰি আমাৰ কি বুলি কয় ৱাটাৰ পলিনেশ্যন হ'ব পাৰে ঠিক আছে এন্টেমোফিলি বা কিবা ফিলি এনেকুৱা বহুত কিবা কিবি বস্তু আছে সেইবিলাক আমি গোটেইখিনি বস্তু চাম এতিয়া আমি চিষ্টেমেটিকেলি চাবলৈ বিচাৰিছো যে এনচিইআৰটিতনো কি লিখা আছে ঠিক আছে তো আমি চাব বিচাৰিছো যে চোৱা in the preceding section you have learned that the male and female gamete in flowering plants are produced in the pollen grain and embryo sac respectively as both types of gametes are non-motile they have to brought together for fertilization to occur how is this achieved এটো বাৰু প্ৰথম আৰম্ভণি প্যাৰাগ্ৰাফটো আমি বাদ দিছো নেক্সট ইম্পৰ্টেন্ট পলিনেশন শব্দটোৰ পৰা চোৱা pollination is the mechanism to achieve this objective transfer of pollen grains shed from anther to the stigma of pistil termed as pollination আমাক কি কৈছে যে pollen grain তোমাৰ এপাহ ফুলৰ পৰা আনপাহ ফুললৈ যেতিয়া ট্ৰান্সফাৰ হয় বা transfer of pollen grains shed from anther to the stigma of pistil is termed pollination flowering plants have evolved an amazing array of adaptations to achieve pollination কি বুলি কৈছে ফ্লাৱাৰিং প্লেন্টছৰ ক্ষেত্ৰত তোমাৰ আমাৰ যেটো পলিনেশনৰ কথা কৈছে এই পলিনেশনটো বহুত এটা ভাল দেখিবলৈ পোৱা গৈছে এতিয়া আমি চাম যে কাইন্ডস অফ পলিনেশন বা টাইপস অফ পলিনেশন আমি চাবলৈ চেষ্টা কৰিম ডিপেন্ডিং অন দ্য সোর্স অফ pollination can be divided into three types তো আমি এটা কথা গম পালো যে pollination কেই প্ৰকাৰৰ হয় তিনি প্ৰকাৰৰ মানে আমি গম পালো যে pollination is of three types আৰু এইখিনিতে তোমালোকক এটা ইম্পৰ্টেন্ট প্ৰশ্ন মই ক'ব বিচাৰিছো এই টপিকটো পাই প্ৰশ্ন আহিব যে ডিফাইন পলিনেশন কোৱেশ্চনটো আহিব এনেকুৱা ধৰণৰ ডিফাইন পলিনেশন write down about the types of pollination তোমালোকক সুধিব যে পলিনেশন নো কাক কয় আৰু পলিনেশনৰ কেইটা টাইপ আছে বহলাই লিখা 5 মাৰ্কস কোৱেশ্চন মই আকৌ কৈছো পলিনেশন কাক বোলে পলিনেশন কেই প্ৰকাৰৰ বহলাই লিখা বা বিস্তাৰত লিখা তেতিয়া তোমালোকে কি কৰিব লাগিব প্ৰথম পলিনেশনৰ ডেফিনেশনটো লিখিব লাগিব খুব ধুনিয়াকে খলখলিয়াকে ডেফিনেশনটো লিখিব লাগিব তাৰ পিছত তুমি লিখিব লাগিব যে তিনি প্ৰকাৰৰ হয় কি হয় আৰু প্ৰত্যেকটো টাইপছৰে তোমালোকে বহলাই লিখিব লাগিব প্ৰত্যেকটো টাইপছৰে তোমালোকে উদাহৰণ দি লিখিব লাগিব তেতিয়া তোমালোকে 5 আউট অফ 5 পাবা বা 3 মাৰ্কছৰ যদি প্ৰশ্ন আহে তেতিয়ালৈকে তোমালোকে উদাহৰণ নিলিখিলেও হ'ব ডেফিনেশনটো লিখিলা টাইপছ কেইটা তোমালোকে 2-3 লাইনকে বহলাই লিখিলা 3 মাৰ্কছ পাই যাবা তো মই লিখি দিছো 5 মাৰ্কছ নহলে 3 মাৰ্কছ কোৱেশ্চন এই টপিকটো পা আহাটো খাটাং কি বুলি আহিব পলিনেশন কাক কয় বুলি আহিব আৰু পলিনেশন কেই প্ৰকাৰৰ বুলি আহিব বহলাই লিখা বুলি আহিব মই তোমালোকক সেইটো কথা কলো মনোযোগ দিবা আৰু মই যেতিয়া তোমালোকক কৈ থওঁ যে ষ্টুডেন্টস তোমালোকে এই প্ৰশ্নটো মনোযোগেৰে চাবা বুলি বা এই টপিকটো ভালকে চাবা বুলি মই যেতিয়াই কম সেই টপিকটোৰ পৰা কিন্তু প্ৰশ্ন আহিব এটা আমি প্ৰথম টাইপটো চাবলৈ বিচাৰিছো চাবা আজি আমি প্ৰথম টাইপটোৱে চাম বাকিখিনি আমি নেক্সট ক্লাছত চাবলৈ চেষ্টা কৰিম তো প্ৰথম টপিকটো চাবা depending on the source of pollination can be divided into three types প্ৰথমটো পালো আমি অটোগেমি অটো means তোমালোকে সকলোৱে গমেই পাইছা অটোগেমি in this type of pollination is achieved within the same flower দেখিছানে অটো যদিহে পলিনেশনটো একেই পা ফুলতে হয় বা the same flower
তোমাৰ same flowering plants হয় তেতিয়া কি বুলি ক'ব অটোগামী বুলি ক'ব in this type pollination is achieved within the same flower একেইপা ফুলতে যদি pollination হয় স্টিগমাৰ পৰা পিষ্টিললৈ পলেনৰ এক্সচেঞ্জ হয় সেইটো কি বুলি ক'ব অটোগামী বুলি ক'ব ঠিক আছে transfer of pollen grains from the anther to the stigma of the same flower in a normal flower which opens and exposes the anthers and stigma complete autogamy is rather rare. Autogamy in such flowers requires synchrony in pollen release and stigma receptivity and also the anthers and the stigma should lie close to each other so that the self-pollination can occur. Some plants such as viola, common pansy, মনোযোগ দিবা viola common pansy oxalis and camelina produce two types of flowers chasmogamous flowers which are similar to the flowers of the species with exposed anthers and stigma and cleistogamous flowers which do not open at all in such flowers the anthers and stigma lie close to each other when anthers dehiscence in the flower buds pollen grains come in contact with the stigma to affect pollination thus Cleistogamous flowers are invariably autogamous as there is no chance of cross pollination. A line to তোমালোকৰ বহুত important. তাৰপিছত চাবা Cleistogamous flowers produce azure seed set even in the absence of pollinators. Do you think that Cleistogamy is advantageous or disadvantageous to the plant and why? তো এটা কথা তোমালোকে এতিয়া গম পালা যে অটোগেমি মই প্ৰথমত ক'ব বিচাৰিছো অটোগেমি আমি প্ৰথমত চালো অটোগেমিৰ কথা autogamy আমি গম পালো যে pollination কাক কয় transfer of pollen grains from stigma to the anther বা stigma to the pistil is known as আমি কি বুলি গম পালো pollination কিন্তু আমাৰ pollination টাইপস তিনটা বুলি আমি গম পালো প্ৰথম pollination পালো আমি autogamy আৰু autogamy আমি কি পালো autogamyৰ ভিতৰত chasmogamous আৰু cleistogamous Chasmogamous আমি example পালো কি viola, common pansy, oxalis, camelina produce two types of flowers ঠিক আছে তাৰ পিছত আমি পিছৰ প্যাৰাগ্ৰাফটোত এটা লাইন বহুত ইম্পৰ্টেন্ট পালো কোনটো পালো যে Cleistogamous flowers are invariably autogamous as there is no chance of cross pollination এই লাইনটো তোমালোকে মই লিখিয়ে দিছো চাবা Cleistogamous flowers invariably autogamous no chance of cross pollination no chance of cross pollination আমি গম পালো ঠিক আছে তো মই এবাৰ আকৌ চাবলৈ দিছো চোৱা আমি এই প্যাৰাগ্ৰাফটো আকৌ এবাৰ পঢ়ি দিম kinds of pollination depending on the source of pollination can be divided into three types autogamy in this type pollination is achieved within the same flower ঠিক আছে transfer of pollen grains from the anther to the stigma of the same flower মানে একেইপা ফুলতে pollen grains antherৰ পৰা যদি পিষ্টিললৈ ট্ৰান্সফাৰ হয় সেইটোকে কোৱা হ'ব autogamy ঠিক আছে in a normal flower which opens and exposes the anthers and the stigma complete autogamy is rather rare autogamy in such flowers requires synchrony in pollen release and stigma receptivity and also the anthers and the stigma should lie close to each other মানে stigma and তোমাৰ style আমাক কি বুলি ক'লে আকৌ এবাৰ লাইনটো চোৱা the anthers and the stigma should lie close to each other ঠিক আছে এই বস্তুটো চোৱা chasmogamous flower diagramটো চোৱা cleistogamous flowers diagramটো চোৱা so self pollination can occur self pollination হবৰ কাৰণে anther আৰু stigma টো ওচৰা-ওচৰিকৈ থাকিব লাগিব ঠিক আছে সেইটো কথাই কৈছে some plants such as viola common pansy oxalis and camelina produce মনত ৰাখিবা তিনটা example viola যেটো কোৱা হয় common pansy oxalis and camelina viola oxalis and camelina produce two types of flowers chasmogamous flowers which are similar to flowers of other species with exposed anthers and stigma and cleistogamous flowers which do not open at all in such flowers the anthers and the stigma lie close to each other
when enters the his in the flower buds, pollen grains come in contact with the stigma to affect pollination. Thus, Cleistogamous flowers are invariably autogamous. এই লাইনটো মনত ৰাখিবা মই আকৌ এবাৰ কৈছো। Cleistogamous flowers are invariably autogamous as there is no chance of cross pollination on the stigma. মানে অটোগেমিৰ ভিতৰত ক্লাইষ্টোগেমাছ ফ্লাৱাৰ্ছত ক্ৰছ পলিনেশ্যন নহয়, সমূলি নহয়। অটোগেমিৰ ভিতৰত ক্লাইষ্টোগেমাছ ফ্লাৱাৰ্ছৰ ভিতৰত ক্ৰছ পলিনেশ্যন সমূলি নহয়, মনোযোগ দিবা। Cleistogamous flowers are produced azure seed set even in the absence of pollinators. Do you think that cleistogamy is advantageous or disadvantageous to the plant and why? So geitonogamy আৰু genogamy আমি এটা টাইপস পঢ়িলো পলিনেশনৰ আমি তিনটা টাইপসৰ এটা টাইপস পঢ়িলো what is autogamy আৰু আমি geitonogamy আৰু genogamy আমি এইখিনিৰ পৰা আমি নেক্সট ক্লাছত পঢ়িম ঠিক আছে স্টুডেন্টস তো আমি geitonogamy আৰু genogamy পৰা আমি নেক্সট ক্লাছত পঢ়িম তাৰ পিছত আমি এজেন্টস অফ পলিনেশন পঢ়িম এজেন্টস অফ পলিনেশন আমাৰ বহুত ভাল লাগিব মই যে তোমালোকক ক'লো উইন্ড পলিনেশন ওয়াটাৰ পলিনেশন এনিমেল পলিনেশন আমি মৌমাখিৰ কথা পঢ়িম কেনেকৈ পলিনেশন কৰে ওয়াটাৰ পলিনেশন কেনেকৈ আমি এখিনি কথা পঢ়িম এনিমেল পলিনেশন কেনেকৈ হয় বাৰ্ড এন্টেমোফিলি বাৰ্ড পলিনেশন কেনেকৈ হয় আমি গুটেইখিনি পঢ়িম ঠিক আছে ইনসেক্ট পলিনেশন কেনেকৈ হয় সৰি মই এটা কথা ভুল ক'লো যে ইনসেক্ট পলিনেশন সেইটো এনসিআৰটিত বাৰু নাই কিন্তু ইনসেক্ট পলিনেশনটো তোমালোকৰ কোৱা যায় এন্টেমোফিলি সেইটো এনসিআৰটি বাহিৰৰ এটা মই তোমালোকক কথা কৈ দিছো এন্টেমোফিলি ইনসেক্ট পলিনেশন ইজ নন এজ এন্টেমোফিলি ঠিক আছে এইবিলাক কথা আমি নেক্সট ক্লাছত ডিসকাস কৰিম যদি ক্লাসটো তোমালোকে ভাল পালা বা সকলোখিনি বুজি পালা জনাবা ফিডবেক এটা দিবা আৰু যদি কৰবাত কিবা বুজি পোৱাও নাই বা মোৰ বুজোৱাখিনি অকমান মোৰ বেলেগ ষ্টাইলত বুজাব লাগে তেনেকুৱা কথা থাকিলেও কিবা জানিবলৈ দিবা তো মই আশা কৰিলো পঢ়ি ভাল পাইছা চাগে তো ইমানখিনি আছিল আমি নেক্সট ক্লাছত আকৌ সকলোকে লগ পাম চেষ্টা কৰিবা ভালকে পঢ়িবলৈ চেষ্টা কৰিবা খৰচি মাৰি পঢ়িবলৈ চেষ্টা কৰিবা কাৰণ পঢ়াই জীৱন আৰু যদি ভালকে পঢ়া ডেফিনেটলি ভৱিষ্যতটো বহুত সুখৰ হ'ব এইখিনিয়ে কথা আজিলৈ বিদায় লৈছো আমি নেক্সট ক্লাছত লগ পাম ধন্যবাদ